দিন কিমান দেরি হব কবত নোৱাৰি অলপ ফাষ্ট কৰিব হা কিয় আহিছা এখন মিটিং হে ফুটবল ম্যাচ নহয় নহয় ঠিক আছে বাৰু সোনকালে শেষ কৰিবলৈ চেষ্টা কৰিম কিন্তু ইমান সময় আপুনি গাড়ীত কি কৰিব ফুটবল খেলি থাকি হা ইমান দিনৰ পাছত সেইকাৰণে তোমাক এৰি থাকিবলৈ মনেই যোৱা নাই Oh God! Abuli, ঠিকে আছে? Sam, দুখ পাইছে নেকি? Sam, অকণমান চাবলৈ দিয়কচোন, দুখ পাইছে নেকি? আরে, Sam, মোক চাবলৈ দিয়কচোন। আরে, এনেকুৱা কিয় কৰিছে? শুনকচোন, আরে, আপুনি ঠিকে আছেতো? Sam, মোক চাবলৈ দিয়কচোন। বৰকে দুখ পালে নেকি কি হৈছে আপোনাৰ মানৱ